Hey guys, কি খবৰ ভালনে সকলোৰে মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অসমীয়া ছোৱালী ৰেখাৰ আনটি ভ্লগলৈ আশা কৰো ভ্লগটো চাই আপোনালোকৰ ভাল লাগিব আৰু যদি ভাল লাগে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব বলক তেন্তে দেৰি নকৰি আজি ভ্লগটো আমি আৰম্ভ কৰো আজি পুৱাৰ আহাৰত খাব লৈছো কেৱল ফল এয়া হৈছে ড্ৰেগন ফ্ৰুইট আৰু এয়া হৈছে আম পুৱাৰ আহাৰত সদায় বাৰু ফল খোৱা নহয় আজি খোৱাৰ মেইন কাৰণটো হৈছে কালি মই বহুত বেছিকৈ খালোঁ কালি গৈছিলোঁ মোৰ বান্ধৱী এগৰাকীৰ ঘৰলৈ মৰিগাঁৱতে হয় পাচনাঘাট হয় ঠাইটোৰ নাম আৰু তেওঁৰ মিষ্টাৰ মানে দাদাই আহি আমাক লৈ গ'লহি আকৌ থৈ গৈছেহি যিহেতুকে এনেকুৱা সময়ত পাব্লিক গাড়ীবোৰত যাবলৈ অকণমান ভয় হয় সেইকাৰণে আৰু ইমান খোৱালে বহুত টেষ্টিও ৰান্ধিছিল বাৰু তাই আপোনালোকক বাৰু খাম মাজতে কিন্তু এতিয়া খাই লওঁ আম মোৰ বহুত ভাল লাগে বিশেষকৈ পকা আম বহুত মিঠা হয় আৰু ভালো হয় ফল আমাৰ স্কিনৰ কাৰণে আমাৰ স্বাস্থ্যৰ কাৰণে পৰাপক্ষত আমি তেল মছলা এইবোৰ বস্তু খোৱাতকৈ কেঁচা শাক পাচলি বা ফল খোৱাটো বেছি ভাল কিন্তু ক'বলৈ যিমান সহজ কৰিবলৈ সহজ নহয় কাৰণ দেখিয়ে থাকে নহয় পকৰি মালপোৱা ৰেচিপি ঠিক আছে আপোনালোকে চাই থাকক মই খাই লওঁ অকণমান ফুৰিবলৈ যাওঁ আৰু এয়া মাস্কখন পিন্ধি লৈছোঁ নিজে হাতে চিলোৱা আৰু ফুৰিবলৈ যাওঁ মানে বেলেগলৈ নহয় মোৰ বান্ধৱী এজনীৰ ঘৰলৈ যাওঁ চুইটমনাৰ ঘৰলৈ তাইৰ মিষ্টাৰ আহিছে দাদা আহিছে নিবলৈ আৰু তেওঁৰ লগত এতিয়া যাওঁ চেষ্টা কৰিম দেখাবলৈ চুইটমনাৰ ঘৰত ঠিক আছে চাই থাকক ভিডিঅ'টো টাউনৰ পৰা বাচনাঘাটলৈ গৈ থাকোঁতে গ্লাছৰ ভিতৰৰ পৰাই গোপ্ৰ দি অকণমান সেউজীয়াখিনি দেখাবলৈ চেষ্টা কৰিলোঁ ট্ৰাইপডটো নিছোঁ যদিও লগোৱা নহ'ল হাতেৰে কেমেৰা ধৰি ভিডিঅ' কৰিছোঁ এয়া মা আৰু মই আনফালে গাড়ী চলাই আছে দাদাই তেওঁ আচলতে গমেই পোৱা নাই মই ভিডিঅ' কৰিছোঁ বুলি আৰু মই কোৱাও নাছিলোঁ এনেই আৰু অকণমান কৰিবলৈ চেষ্টা কৰিলোঁ যিহেতুকে কেমেৰাটো আছে লগত মনটো যাবই দিয়কচোন কৰিবলৈ এতিয়া আমি পাই গৈছোঁহি তেওঁলোকৰ ঘৰলৈ সোমোৱা ৰাস্তাটো আৰু এয়া পাই গ'লোঁ ঘৰ আমাৰ স্ট্ৰীট মনা যি ৰৈ আছে আহি পালোঁ চাহ খালোঁ ইফালে এতিয়া অকণমান বহি আছে মা ইয়াৰ দাদা এই ভাত দিবলৈ লৈছে লাহেকৈ আমাৰ ৰান্ধনীয়ে ৰান্ধি আছে ৰান্ধি ৰান্ধনী আৰু আৰু এয়া ৰান্ধনীৰ ভাগিনী দেই চাওঁ এপিনে হা এপিনে হা এয়া ভাগিনী মই মাহী তাইও মাহী কি হ'ল কি ফুচ ফুচ কৰি আছে তুমি কিবা মনটো মাতিছে তাই খাই লওঁ আগে তাৰপিছত দেখা কৰিম আকৌ খাদ্য সম্পূৰ্ণ ৰেডি হৈ গ'ল এয়া হৈছে জহা চাউলৰ পোলাও পনীৰ আৰু কাবুলী বুটৰ চব্জি চিকেন লেগ পিচ গম পাইছেই নিশ্চয় ৰঙালাও আৰু মাছৰ তৰকাৰী যিটো মই খুব ভাল পাওঁ বেঙেনা ফ্ৰাই মিক্স ভেজ চাটনি নেমু দাইল মুঠতে পুৰা এতিয়া খাই লওঁ যদিও ডাইনিং টেবুলত খোৱা হৈছে পৰম্পৰা অনুসৰি তাই কিন্তু মাক সেৱা কৰিছে আচলতে কিছু কিছু লোকৰ মাজত এই নিয়মবোৰ এতিয়াও আছে সঁচাকৈ ভাল লাগে এতিয়া ময়ো বহিছোঁ আৰু খোৱাৰ আৰম্ভ কৰি দিওঁ লাহেকৈ কাৰণ সন্মুখত যদি ইমান ধুনীয়াকৈ ৰান্ধি বাঢ়ি থৈ দিয়ে আৰু ৰৈ থাকিব নোৱাৰি দিয়কচোন একদম চিকেন মজা হৈছিল খাবলৈ আচলতে তাই বহুত টেষ্টি ৰান্ধে চবতকৈ মজা কথা তাই মোক টিও পঠাইছিল ৰাতি খাবলৈ কালি যেতিয়া মনাহঁতৰ ঘৰৰ পৰা ঘৰলৈ ঘূৰি আহিছিলোঁ সেইখিনি সময়ত ভিডিঅ' কৰা নহ'ল কাৰণ 7 বজাৰ পৰা বন্ধ আৰু 7 বজাৰ আগে আগে তেওঁলোকে আমাক থৈ ঘূৰি যাব লাগিব সেইকাৰণে অকণমান অহা সময়ত দৌৰা দৌৰি হোৱাৰ দৰেই হ'ল দৌৰা দৌৰি ঠিক নহয় তথাপিও মই ভিডিঅ' কৰিব নোৱাৰিলোঁ থাকি গ'ল তেনেকৈ 6:10 আমি ঘৰ পাই গ'লোহি আৰু তেওঁলোকৰ ঘৰ দূৰ নহয় যিহেতুকে 6:20 তেওঁলোকো ঘৰ পালেগৈ মনাই মোক এটা খুব ধুনীয়া গিফ্ট দিছে আৰু সেইটো হৈছে এইটো হৈছে লাকি বেম্বো মই ইয়াৰ গুণাগুণ কি হয় কি নহয় ভালকৈ নাজানো কাৰণ এতিয়ালৈকে চোৱা নাই একো বিশেষ জানিবলৈ চেষ্টাও কৰা হোৱা নাই কালি তাই মোক দিছে কিন্তু মোৰ ভাল লাগে সেউজীয়া
जिकोनो गस जदि घरर भितर सजाय राखिबो पारि खेतुमोर खुबै ভাল লাগে आरो ताइ दिया मरमर गिफ्ट तो बर्तमान समयत एतु राखिबोर कारणे सुबिधाजनक बासन मुरसर नाय ग्लासर ए बाटितु ताइ दिसिले तेनेकै राखि थयसु आरो इयाथेनो पानी खलाय थिकिबो लागिबो माजे माजे आरो पानी तो फिल्टारर पानी दिबोले कइसे लगते जिदिनाखन पानी तो चेन्ज करा जाय हेदिनाखन बासन तो ভালকৈ মাজি সাফা কৰিব কৈছে খুব ভাল লাগে মোৰ এনে ধৰণৰ গছ বা ফুল ঘৰত ৰাখিবলে কিন্তু বেছিকৈ ৰাখিবহে পৰা নাই আসলে যিটো বস্তু আমাৰ খুব ভাল লাগে নহয় সেই বস্তুটো আমি বেছিকৈ কৰিব নোৱাৰো মোৰ ক্ষেত্ৰত তেনেকুৱাই হয় এটা চেষ্টা কৰিছো লাহে লাহে ভাল পোৱা কামখিনি কৰিবলে এনে ধৰণৰ ফুল লগাবলে ঘৰৰ ভিতৰত আৰু গিফ্টটো কেনেকুৱা লাগিছে জনাব এতিয়া মই আপোনালোকক এটা ৰেচিপি দেখাও আসলে আজি দুপৰীয়া মই সেই ৰেচিপিটো ট্ৰাই কৰিছিলো বহুতে নিশ্চয় খাইছে কিন্তু যিসকলে খোৱা নাই তেওঁলোকে খাই চাব পাৰিব বলক তেন্তে দেৰি নকৰি ৰেচিপিটো চাই লওঁ আজি তেনে সাধাৰণ কুমৰা জালিৰ ফ্ৰাই কৰিব লৈছো কিছু লোকে হয়তো খাই নাপাবও পাৰে যিসকলে নাই খোৱা তেওঁলোকে খাব পাৰিব ভালকৈ ধুই বাকলিটো আঁতৰাই লৈছো আপুনি নিজৰ সুবিধা অনুসৰি আঁতৰাই ল'ব আৰু পিছত এবাৰ পুনৰ ধুই লৈছো এতিয়া পাতল পাতলকৈ এনেদৰে চকল চকলকৈ মই কাটি লৈছোঁ যিমানখিনি প্ৰয়োজন হয় লৈ ল'ব মই ইমানখিনিয়ে লৈছোঁ আৰু এটা বাটিত বেচন লৈছোঁ মই 2 চামুচ এইখিনি অকণ মিহি কৰি লৈছোঁ কাৰণ গোটা গোটা হৈ থাকে বেচনখিনি আৰু নিমখ দিছোঁ হালধি দিছোঁ লগতে অকণমান জলকীয়া গুড়া এইখিনি দি ভালকৈ পুনৰ অকণমান মিলাই লৈছোঁ আৰু মিলাই লোৱাৰ পিছত আমি ইয়াত পানী দি ল'ম পানী দিলোঁ আৰু পানী দিয়াৰ পিছতো আমি এইখিনি ধুনীয়াকৈ মিলাই ল'ব লাগিব বহুত বেছি পনীয়াও কৰিব নালাগে একেবাৰে ডাঠ কৰিবও নালাগে এয়া হৈ গৈছে মোৰ এতিয়া মই ইয়াত পিচবোৰ দি লৈছোঁ আৰু পুনৰ মিলাই লৈছোঁ বহুত ডাঠ কৰিও কৰে কিছুমানে কিন্তু মোৰ তেনেকৈ ভাল নালাগে অকণমান অকণমান লাগিলেই ভাল লাগে বেচনটো এতিয়া কেৰাহীত মই মিঠাতেল দিলোঁ এইটো কেৰাহীত কিবা ভাজিছিলোঁ তাৰ আগতে তেনেকৈ আছিলে একো নাই তেল গৰম হ'ল আৰু এতিয়া মই তাত পিচবোৰ দি লৈছোঁ জুইটো কমাই ৰাখিব বহুত বেছিকৈ দিলে জ্বলি যাব বা ভিতৰত নিখিজিব কোমোৰা খাই যদি আমনি লাগে আপুনি এনেকৈও খাই চাব পাৰে খাবলৈ কিন্তু ভাল হয় আৰু কুৰকুৰীয়া খাই ভালেই পাওঁ যিহেতুকে মইতো ভালেই পাম আৰু এইখিনি হৈ গ'ল এনেকৈ গোটেইখিনি ফ্ৰাই কৰি ল'ম বন্ধুসকল আজিৰ ভিডিঅ'টো বাৰু কেনে পালে যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নপাহৰিব যদি আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ